नमस्कार पांडा स्क्रिप्ट रेवल यूट्यूब चैनल और हमू दर्शक स्वागत जानाइछो आज भिडिओ आगते देखा भिडिओबोरक अक बेलेग ये भिडिओटर जरिए आज आपको रिजोर्ट देखा और रिजोर्टर अलग डिटेलिंग रिव्यू कर गए भिडिओ शेषलैक चाहिए पाले निश्चय जाना आज आम देख आस्था रिजोर्ट आस्था नेचार्स होम और इार भर थका कि एकोमोडेशन कि फेसिलिटी आज आम गोटेखे देखा और रिव्यू करम गति के भिडिओ चाय थक आम भर ले गई आस्था नेचार्स होम बंगागाव जिलार अभयपुरी नगर पर प्राय 2 किलोमीटर भर एक निरीबिली प्राकृतिक परिवेशर मजत अवस्थित এই রিজর্টখন স্থানীয় লোকৰ বাবে বৰ্তমান এক অবসৰ বিনোদনৰ কেন্দ্ৰস্থলী ৰূপে প্ৰতিষ্ঠিত হৈছে। আস্থা নেচাৰ্ছ হোমৰ যিজন মেইন মেনেজাৰ তেওঁ এতিয়া বৰ্তমান আমাৰ লগত উপস্থিত আছে এখেত নিৰ্মল সিং আৰু তেওঁ আস্থা নেচাৰ্ছ হোমৰ গোটেই মানে যিটো এই রিজর্টখন গোটেই রিজর্টখনৰ বিষয়ে তেওঁ এটা থুলমূল আভাস দিব। एज ए मेनेजर मैं इतना आसो आज प्राय 8 बसर मान है आरम्भि एक्सुअलि आस्था अपना 2008 इतना मानु फुरीबे भिजिटार्सबाक डे भिजिटर कारण इतर किसुए फीस ला है लजिंग है बाहर टूरिस्ट फरेनार्स आम আপোনালোকে ৰাতিপুৱা শুই উঠি ৰিজৰ্টখনত সূৰ্যোদয়ৰ এক অতি সুন্দৰ দৃশ্য দেখিবলৈ পাব। এই ৰিজৰ্টখনত থকা মেলাৰ কাৰণে কি কি সুবিধা আছে আৰু ইয়াত কি কি এক্টিভিটি আছে তাৰ বিষয়ে আমি কথা পাতিছিলোঁ এছিষ্টেণ্ট মেনেজাৰৰ লগত। চাওক কি কৈছিল। এতিয়া আমাৰ লগত আছে আস্থা নেচাৰ্ছ হোমৰ এছিষ্টেণ্ট মেনেজাৰ দীপজ্যোতি চৌধুৰী। দীপজ্যোতি চৌধুরীর আস্থা নেচাৰ্ছ হোমত যেখানে একোমোডেশন আছে বা ইয়াত কি কি ফেসিলিটি আছে বা কিয় মানুহ ইয়াত বেশিকে আহে কি সময়ত বেশিকে আহে এইখিনি জনাব। ফার্স্ট অফ অল আমার আস্থা নেচাৰ্ছ হোমর আপনার নেচার বিউটিটো কব গলে বহুত সুন্দর মানে ইয়াতে নেচার বিউটিটো গতিখিনি পোৱা যায়। তারপরে কটেজ তিনিটা রুম চারিটা ইয়াতে আমার একোমোডেশন আছে। তো আমার সবচেয়ে ডিমান্ডেড কটেজ হল আপনার এই কটেজটো আমি যেটু কটেজত বর্তমান গোটেখিনি মানে কাঠৰ স্ট্রাকচার হয় গোটেখিনি কাঠে দিয়ে বনোৱা হয় আপনার এই উইথ এসি লগতে বাথরুম লেট্রিন আপনার এটাচ হয় আর বাকি গোটেখিনিতে আপনার লেট্রিন বাথরুম এটাচ আছে বাকি গ্রিজার টিভি গোটেখিনি ফেসিলিটি পোৱা যায়। তারপরে আমার ইয়াতে সাফ চিকুণতাটো ভালকে রখা যায় যেখানে যিমানখিনি পারো আর স্যাটিসফাই করবলৈ গেস্টক সেইখিনি করা যায় এইখিনি। ইয়াত যদি মানু এজন আহে যেহেতু এখন রিজর্ট রিজর্টর লগত একোমোডেশনের লগত ইয়াত মানুহে কিবা এক্সট্রা ফেসিলিটি বিচাৰিব বা রিক্রিয়েশনের কারণে কিবা এটা বিচাৰিব তার কারণে ইয়াত কি কি ব্যবস্থা আছে। আপনার বিশেষকৈ চিলড্রেন পার্কও হয় এইখন চিলড্রেন সৰু লৰা ছোৱালীবিলাকৰ স্লাইডিং তারপর আপনার জুলনা বুলি যেটো কয় সেই আছে লগতে আপনার বোটিং আৰু এংলিং আপনার সুবিধা আছে সেইটো করা হয়। আচ্ছা এতে বোটিং করা হয় বোটিংৰ চার্জ কিমান মানে কিমান টাকা কৈ লয় বোটিং মানে ভিজিটৰ বিলাকৰ কাৰণে 30 ৰুপিছ পার পারসন আপনার কিন্তু বাকি গেষ্টৰ কাৰণে হেতু ফ্রি হয় ফ্রি তো মানে ইয়া যদি নাইট স্টে করে বা নাইট স্টে করিলে হেতু ফ্রি হয় বোটিং বোটিং তো ফ্রি হয় এংলিঙৰ চাৰ্জ আপোনাৰ বাহিৰা মানুহ আহিলে ভিজিটৰবিলাক আহি কৰিলে তেতিয়াহ'লে 200 টকা পাৰ হেডৰ আৰু বাকী মাছ পোৱাৰ পাছত সেইটো যিটো আপোনাৰ ৱেট ছিষ্টেমত মাছটো কিনি ল'ব লাগিব কিনি ল'ব লাগিব ইয়াত এনেকুৱা সুবিধা আছে নেকি যে চাপ'জ তেওঁলোকে এংলিঙত মাছটো ধৰিলে তাৰ পিছত মাছটো কিচেনত গৈ ৰান্ধি তেনেকুৱাও আছে ব্যৱস্থা আছে তাৰ চাৰ্জ লোৱা হয় এটা। তো এইখানে ইনফরমেশন দেওয়ার কারণে ধন্যবাদ জানালো আর এইখানে নিশ্চয় দর্শকে গম পাব আস্থা রিজর্টত অহার আগতে এই ভিডিও যদি চায় তাহলে নিশ্চয় গম পাব ইয়াত কি কি ফেসিলিটিস আছে কি কি করব পারিব এইখানে নিশ্চয় গম পাব। এই রিজর্টখনতে একেলগে আছে এখন সুস্বাদু রেস্টুরেন্ট। রেস্টুরেন্টর ভিতরের ডাইনিং হলটো এক উডেন স্ট্রাকচারৰ
কাঠৰ সম্পূৰ্ণ ভিতৰটো কাঠেৰে নিৰ্মিত গতিকে ইয়াত আহিলে এটা সুকীয়া পৰিৱেশ এটা পাব আপোনালোকে আপোনালোকে ইয়াত আহিলে বিভিন্ন ধৰণৰ আইটেম অৰ্ডাৰ অনুযায়ী তেওঁলোকে যোগান ধৰিব আৰু যদি আপুনি নাইট ষ্টে কৰে ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰৰ বাবে কি কি সুবিধা আছে বা কি কি খাদ্য সম্ভাৰ পোৱা যায় কি কি ভেৰাইটি পোৱা যায় এই গোটেইখিনি আপোনালোকে তেওঁলোকৰ ৱেবছাইটত গৈ মেনুখন পাব ইয়াৰ উপৰিও ইয়াত আছে এটা কনফাৰেন্স হল এই কনফাৰেন্স হলত বিভিন্ন ধৰণৰ অনুষ্ঠান আয়োজন কৰিবলৈ হ'লে আপোনালোকে আগতীয়াকৈ ৰিজৰ্ট কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিব লাগিব আৰু সেই অনুযায়ী আপোনালোকে বুক কৰি তাত অনুষ্ঠান আয়োজন কৰিব পাৰে আস্থা নেচাৰ চমৰ লগতে আছে আস্থা ডেইৰী এই ডেইৰী ফাৰ্মখনত উন্নত প্ৰজাতিৰ গো পালন কৰা হয় আৰু ইয়াত উৎপাদন হোৱা গাখীৰৰ পৰা নিৰ্মিত হোৱা দৈ ক্ৰীম পনীৰ মিঠাই আদি বিভিন্ন সুস্বাদু খাদ্য ৰিজৰ্টৰ লগতে অভয়াপুৰীত থকা আস্থা ডেইৰীত বিক্ৰী কৰা হয় ৰিজৰ্টখনৰ নিচেই কাষতে এক সেউজীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজত আন এটা হোমষ্টে বা ইক' কেম্প টাইপৰ একমডেশ্যন তেওঁলোকে বনাইছে এই ৰিজৰ্টখনত সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশৰ মাজত সম্পূৰ্ণ সেউজীয়া পৰিৱেশৰ মাজত আপোনালোকে তাত সময় কটাব পাৰিব যিহেতু আস্থা নেচাৰ হোম আস্থা নেচাৰ টুৰ্ছ এণ্ড ট্ৰেভেলছৰ এটা ইউনিট গতিকে আস্থা নেচাৰ টুৰ্ছ এণ্ড ট্ৰেভেলছৰ পৰা বিভিন্ন ঠাই ভ্ৰমণৰ কাৰণে পেকেজ ল'ব পাৰে আৰু সেই পেকেজবোৰ কি কি পেকেজ আছে বা কি কি পেকেজবোৰত ইনক্লুড আছে এক্সক্লুড আছে এই গোটেইখিনি তেওঁলোকৰ ৱেবছাইটত গ'লে আপোনালোকে পাব আৰু এই বছৰৰ শেষৰ পিনে অৰ্থাৎ অক্টোবৰ নৱেম্বৰ মাহৰ পৰা নতুনকৈ গঠিত হোৱা ৰাইমনা নেশ্যনেল পাৰ্কলৈও আস্থা নেচাৰ হোমক কেন্দ্ৰ কৰি টুৰ অৰ্গেনাইজ কৰা হ'ব এই ৰিজৰ্টখনৰ যিটো সৌন্দৰ্য এই সৌন্দৰ্যৰ কাৰণে ইয়াত বিভিন্ন সময়ত ইয়াত ফটোশ্বুট হয় বিভিন্ন ধৰণৰ ফটোশ্বুট হয় মিউজিক ভিডিঅ'ৰ শ্বুট হয় তাৰে উপৰি প্ৰি ৱেডিং ৱেডিং ফটোশ্বুট হয় এইবিলাকৰ ফটোশ্বুট হয় যদি আপোনালোকে ইয়ালৈ আহিব বিচাৰে বা ফটোশ্বুট কৰিব বিচাৰে তেতিয়াহ'লে আহিব পাৰে আৰু ফটোগ্ৰাফীৰ কাৰণে আপোনালোকে তো ডিছক্ৰিপশ্যনত দিয়া নম্বৰত বা ইমেইলত কণ্টেক্ট কৰিব পাৰে এতিয়া আপোনালোকৰ মাজত হয়তো প্ৰশ্ন আহিছে যে আস্থা নেচাৰ সমলৈ যদি আমি যাওঁ তাত ওচৰত চাবলগীয়া ঠাই কি কি আছে ইয়াত বহুতো ঐতিহাসিক তথা প্ৰাকৃতিক সমল ইয়াৰ ওচৰত আছে তাৰে ভিতৰত আছে অভয়াপুৰী গণেশ মন্দিৰ এটা ঐতিহাসিক গণেশ মন্দিৰ তাৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে তাৰে উপৰি আছে কাকৈজানা ৰিজাৰ্ভ ফৰেষ্ট গল্ডেন লংগুৰৰ কাৰণে যিটো বিশ্ববিখ্যাত সেই কাকৈজানা ইয়াৰ ওচৰতে আছে তাৰে উপৰি ইয়াৰ ওচৰত আছে নিগমঘোলা আৰু ওচৰতে আছে যোগীঘোপা তামৰঙা বিল এই বিভিন্ন প্ৰাকৃতিক আৰু ঐতিহাসিক সমলেৰে সমৃদ্ধ ঠাইসমূহ আপোনালোকে আস্থাত থাকি চাব পাৰিব ইয়ালৈ যেতিয়া আপোনালোকে এয়াৰপৰ্ট বা ৰেলৱে ষ্টেচনৰ পৰা আহিব তেতিয়া যদি আপোনালোকক টেক্সিৰ প্ৰয়োজন হয় তেতিয়া পিকআপ আৰু ড্ৰপৰ সু ব্যৱস্থা আছে গতিকে আপোনালোকে আগতীয়াকৈ ইনফৰ্ম কৰিলে পিকআপ ড্ৰপৰ সু ব্যৱস্থা কৰি দিয়া হ'ব শ্বেয়াৰ কৰিব পাৰে আৰু আগন্তুক সময়ত যদি এনেকুৱা ভিডিঅ' বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰিব পুনৰ আন এটি ভিডিঅ'ত লগ পাম আজিলৈ ইমানতে আহিছোঁ ধন্যবাদ